পূৰ্বৰ নিৰ্বাচন সমূহতকৈ এইবাৰ এক পৃথক পৰিকল্পনা লৈ নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হ'ব বিজেপি দল। ইতিমধ্যে সমাগত লোকসভা নিৰ্বাচনৰ পৰিকল্পনা প্ৰস্তুত কৰি উলিয়াইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আৰু লোকসভা নিৰ্বাচনত অসমত কি ৰণনীতি হ'ব বিজেপিৰ, শুকুৰবাৰে বাজপেয়ী ভৱনত নিজৰ নিৰ্বাচনী পৰিকল্পনাৰ বিষয়ে সদৰি কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজেই। আৰু মুখ্যমন্ত্ৰীৰ এইবাৰ নিৰ্বাচনত বিজেপি কিদৰে অৱতীৰ্ণ হ'ব সেই সন্দৰ্ভত তেওঁ স্পষ্ট কৰিছে যে শৃংখলাবদ্ধভাৱে বিজেপিয়ে এইবাৰ নিৰ্বাচনত অৱতীৰ্ণ হ'ব। প্ৰধানমন্ত্ৰী মোদীক সন্মুখত ৰাখি নিৰ্বাচনত আগবাঢ়িব বিজেপি দল। কোন প্ৰাৰ্থী সেয়া বিচাৰ নকৰিবলৈকেও আহ্বান জনাই মুখ্যমন্ত্ৰী। আজি এই সংবাদমেলত সকলো তথ্য এই সন্দৰ্ভত সদৰি কৰিছে মুখ্যমন্ত্ৰী। গতিকে মই এইটো ক'ব খুজিছোঁ যে আগৰ বহু নিৰ্বাচনতকৈ এইবাৰ নিৰ্বাচন ভাৰতীয় জনতা পাৰ্টীয়ে এটা অত্যন্ত শৃংখলিত জনসেৱাৰ মনোভাৱেৰে বিকাশ আৰু উন্নয়ন সন্মুখত ৰাখি এটা বহুত ডাঙৰ সাংগঠনিক প্ৰস্তুতিৰে এইবাৰ আমি নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আগবাঢ়িছোঁ। অহাকালি নিৰ্বাচনী আয়োগে নিৰ্বাচনৰ ঘোষণা কৰিব। মই অত্যন্ত আশাবাদী যে 14টা সমষ্টিৰ 13টা সমষ্টিত ভাৰতীয় জনতা পাৰ্টী আৰু ইয়াৰ মিত্ৰগোষ্ঠী বিজয়ী হ'ব আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া তৃতীয়বাৰ প্ৰধানমন্ত্ৰী হোৱাৰ এই যাত্ৰাত অসমে এক গুৰুত্বপূৰ্ণ ভূমিকা লয়। মুখ্যমন্ত্ৰীগৰাকীৰ মতে এইবাৰৰ নিৰ্বাচনত কোনো দলৰ মাজত নহয়, এইবাৰ নিৰ্বাচনী যুঁজ হ'ব মোদী ৰাহুল গান্ধীৰ মাজতহে। সততে হিন্দু মুছলমানৰ কথা কৈ অহা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত হঠাৎ যেন সলনি হৈছে সুৰ। আৰু নিৰ্বাচনৰ দিন ঘোষণাৰ এদিন পূৰ্বে ভোটাৰ ৰাইজলৈ মুখ্যমন্ত্ৰীৰ আহ্বান, জাতি ধৰ্ম বৰ্ণৰ ওপৰত গৈ এইবাৰ সমৰ্থন কৰক প্ৰধানমন্ত্ৰী বা মোদীক। যি ৰূপতে আমি চাব নাযাওঁ কিয় প্ৰাৰ্থীৰ চকুত আৰু মুখত আমি মোদীক দেখা পাব লাগিব। যদি মোদী ডাঙৰীয়া থাকে তেতিয়াহ'লে প্ৰাৰ্থীৰ যিটো প্ৰতিদ্বন্দ্বিতা সেই প্ৰতিদ্বন্দ্বিতা বহুত পিছলৈ গুচি যায়। এই নিৰ্বাচন মোদী আৰু ৰাহুল গান্ধীৰ নিৰ্বাচন, আমিবোৰ মাত্ৰ একো একোটা, ক'ৰবাত যেনেকৈ এখন ড্ৰামাত বিভিন্নজনে এক্টিং কৰে, আমি একো একোজন ক'ৰবাত সৰু সৰু ভাৱত ভাও লোৱা একোজন আমি অভিনেতা বা ভাৱৰীয়া বা ক'ব পাৰোঁ ৰিয়েল লাইফ আমি এক্টৰ, নট থিয়েটাৰিষ্ট এক্টৰ, আমি ৰিয়েল লাইফ এক্টৰ। কিন্তু দ্য হিৰো অৱ দ্য থিয়েটাৰ ইজ নৰেন্দ্ৰ মোদী। এই গোটেই যিখন আমাৰ নিৰ্বাচনীৰ ৰণনীতি হ'ব, নিৰ্বাচনৰ ফলাফল হ'ব, এই গোটেইটোৰ মূল ৰূপকাৰ হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু তেওঁ ব্যক্তিগতভাৱে নহয় ভাৰতক বিশ্বগুৰু। এইফালে পূৰ্বৰ নিৰ্বাচনতকৈ এইবাৰ প্ৰচাৰৰ ক্ষেত্ৰতো পৃথক পৰিকল্পনা প্ৰস্তুত কৰিছে মুখ্যমন্ত্ৰীয়ে। সংবাদমেলত মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰা অনুসৰি সমালোচনাৰ ৰাজনীতিৰ বিপৰীতে গঠনমূলক প্ৰচাৰ চলাব বিজেপিয়ে। গাঁৱে গাঁৱে গৈ আঁচনিৰ সুবিধা লাভ কৰিছেনে খবৰ ল'ব ৰাইজৰ পৰা আৰু বিৰোধীক গালি নিদিয়াৰো যুক্তি দিলে মুখ্যমন্ত্ৰীয়ে। বিৰোধী নেতাক গালি দিলে পিছদিনা বিজেপিত যোগ দিয়ে, এই তথ্য মুখ্যমন্ত্ৰীৰ। এই নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টীৰ যিটো প্ৰতিদ্বন্দ্বিতা হ'ব, আমি এটা কনষ্ট্ৰাকটিভ ইলেকশ্যন কেম্পেইন কৰিব খুজিছোঁ এইবাৰ। আগে পিছে আমি ইলেকশ্যন কেম্পেইন কৰোঁ, কাৰোবাৰ গালি শপনি পাৰি মিটিং কৰি, এইবাৰ আমাৰ ইলেকশ্যনৰ কেম্পেইনৰ ধাৰাটো আমি বদলাব খুজিছোঁ। কেম্পেইনৰ সময়ত আমি গাঁৱত যাম, আমি বুথত যাম, আমি খবৰ ল'ম কোনজন মানুহে অৰুণোদয় নোপোৱাকৈ আছে। আমাৰ প্ৰপত্ৰ থাকিব, মই সকলো বুথক এইবাৰ মোৰ নিৰ্দেশ থাকিব, সভাপতি মহোদয়ৰ নিৰ্দেশ থাকিব যে এই ইলেকশ্যনেদি আমি এখন বহুত ডাঙৰ শক্তিশালী অসম বনাব লাগিব। মোৰ মনত ইচ্ছা এটা আছিল যে কেন উই ইউজ পলিটিক্স এজ এ টুল ফৰ ডেভেলপমেণ্ট। নিৰ্বাচনত বিৰোধীক সমালোচনা নকৰাৰ আশ্বাস দিও সংবাদমেলত ৰাহুল গান্ধীৰ বডি ডাবলক লৈ সৰব হৈ পৰিলেনো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। মুখ্যমন্ত্ৰীৰ অভিযোগ, মাজুলীত ক্ৰিকেট খেলিলে নকল ৰাহুলে। সন্মুখত এনেকৈ ক'ম
বডি ডাবল আছিল নে লুক এলাইক আছিল এইটোতো মই প্ৰুফ কৰিব নোৱাৰোঁ। কিন্তু যেতিয়া ইণ্ডিয়া টুডে এনিয়ে ডিক্লেয়াৰ কৰিলে যে ৰাজীৱ ৰাহুল গান্ধীৰ লগত এজন বডি ডাবল থাকে, তেতিয়া প্ৰথম দে হেভ ফ্লেশ এ ফটোগ্ৰাফ, দিছ ইজ দ্য ফটোগ্ৰাফ দে হেভ ফ্লেশ। পিছত এই ব্যক্তিজনে মাজুলীত ক্ৰিকেট খেলি আছিল, কংগ্ৰেছে ক'লে ৰাহুল গান্ধীয়ে ক্ৰিকেট খেলি, এই মানুহজনে ক্ৰিকেট খেলা নাই। সংবাদমেলত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার লগতে ঘোষণা যে এশটা বিধানসভা সমষ্টিত প্রচার চলাব মুখ্যমন্ত্রী। এদিনত চারিপ্রা পাঁচখন সভা রোড শো আদিও করব মুখ্যমন্ত্রী, এই কথাও তেওঁ আজি জানিবলৈ দিয়ে সংবাদমেলত। আমি এমাহ সময় পাম, তো প্রত্যেকটা বিধানসভা সমষ্টিতে মই যাম, এশটা বিধানসভা সমষ্টিত মই ক্যাম্পেইন করব। আউট অফ 126 তারে 25টা 26টা গই ইমান লাভ নহব, গতিকে মোৰ টাৰ্গেট থাকিব টু টাচ 100 এছেম্বলি কনষ্টিটুৱেঞ্চি ডিউৰিং দিছ 20 ডেইজ। আৰু ধুবুৰীত ৰকিবুল হুছেইনক পৰাজিত কৰিবলৈ হেনো প্ৰচাৰ নচলাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। একালৰ সতীৰ্থ ৰকিবুল হুছেইন সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ আক্ষেপ ভৰা মন্তব্য। 2016ৰ আগলৈকে ৰকিবুলৰ মনোনয়ন দিবলৈ গৈছিল হিমন্ত বিশ্ব, কিন্তু হিমন্ত বিশ্বৰ মনোনয়ন দিবলৈ লগত অহা নাছিল ৰকিবুল। আমি ভোট বিচাৰিম, ধুবুৰীটো আমাৰ ইমান ডিফাৰেণ্ট যে আমি এইটো গৈ পাব নোৱাৰোঁ, আৰু প্লাছ আজিলৈকে কিজানি 2016ত বাদ দি ৰকিবুল হুছেইনে যিমান ইলেকশ্যন খেলিছে চব মনোনয়নতে মই গৈছোঁ তেওঁৰ হৈ, গতিকে আৰু হৰুৱাব কিয় যাওঁ আৰু নিচানি। প্ৰত্যেকটো মোৰ নমিনেশ্যনত এবাৰো অহা নাই, মই তেওঁৰ নমিনেশ্যনত সদায় গৈছোঁ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মুখত শুকুৰবাৰে পুনৰ উচ্চাৰিত হ'ল গগৈৰ প্ৰসংগ। মুখ্যমন্ত্ৰীৰ দাবী আনতকৈ বিজেপিত আছে বেছি গগৈ, বিজেপিত কোনো ভেনচাৰ গগৈ নাই। অসমত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ অহাৰ সম্ভাৱনা ক্ষীণ প্ৰধানমন্ত্ৰী মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহৰ। সংবাদমেলত এই কথাও জনালে মুখ্যমন্ত্ৰীয়ে। এইবিলাক নকৰিব, অসমখন কিয় ভাঙে, আৰু গগৈ আমাৰ ফালে বহুত বেছি। এতিয়া পবিত্ৰ, তুমিতো অৰিজিনেল গগৈয়ে না, তো তিনি গগৈটো মই কৈয়ে দিলোঁ, পবিত্ৰ গগৈ, তৰংগ গগৈ, তপন গগৈ, আৰু এইবোৰ ভেনচাৰ গগৈ নহয়, বুঢ়াগোহাঁই, বৰগোহাঁই, ময়ূৰ বৰগোহাঁই, সুশান্ত বুঢ়াগোহাঁই, চক্ৰ গগৈ, গগৈ এটা চাৰি ওলাই গ'ল আমাৰ। গতিকে এইবিলাক আপোনালোকে যদি তিনি গগৈ ওলায়, আমি 7 গগৈ মান উলিয়াব পাৰোঁ।